মাদ্রাসাখনৰ চাৰিজনকৈ হাফিজ ছাত্ৰই লাভ কৰিব পাগুৰি। হে মাদ্রাসাখনৰ ছাত্ৰসকলৰ লগতে অঞ্চলবাসী আনন্দিত। পাগুৰি প্ৰদান অনুষ্ঠানৰ বাবে চলিছে বিশাল আয়োজন। আয়োজনত গাঁৱৰ ৰাইজ তথা যুৱকসকলৰ ব্যাপক সঁহাৰি। নিজে নিজে ওলাই আহি আয়োজনত সহযোগ গাঁৱৰ যুৱকৰ। বিশেষ অনুষ্ঠানটোত উপস্থিত থাকিবলৈ ৰাইজলৈ নিমন্ত্ৰণ আয়োজকৰ। হয়, এই দৃশ্য হৈছে ডবকাৰ সিদ্ধেশ্বৰপুৰ গাঁৱৰ মদিনাতুল উলুম হাফিজিয়া আৰু কাৰিয়ান মাদ্ৰাছাৰ। 23 জানুৱাৰী অৰ্থাৎ সোমবাৰে মাদ্ৰাছাখনত অনুষ্ঠিত হ'ব নৱমতম ওৱাজ মেহফিল আৰু দস্তাৰবন্দী অৰ্থাৎ পাগুৰি প্ৰদান অনুষ্ঠান। অনুষ্ঠানটোৰ বাবে গাঁওখনৰ ৰাইজৰ মাজত এক আনন্দমুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। মাদ্ৰাছাৰ কমিটি, শিক্ষক আৰু ছাত্ৰসকলৰ লগতে গাঁৱৰ একাংশ যুৱক ওলাই আহি আয়োজনত সহযোগ কৰা পৰিলক্ষিত হৈছে। গাঁৱৰ ৰাইজৰ দান বৰঙণিৰে চলা মাদ্ৰাছাখনৰ 4 জনকৈ ছাত্ৰই পাগুৰি লাভ কৰিব আৰু তাকে লৈ সকলো আনন্দিত হৈ পৰিছে। সোমবাৰৰ ওৱাজ মেহফিল আৰু দস্তাৰবন্দী অনুষ্ঠানত প্ৰধান অতিথি হিচাপে উপস্থিত থাকিব মৌলানা আব্দুল ৱাছিদ আল কাছিমী চাহাব। মুখ্য অতিথি হিচাপে উপস্থিত থাকিব হজৰত মৌলানা হুছেইন আহমদ কাছিমী চাহাব। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব হজৰত মৌলানা বাহাৰুদ্দিন চাহাব। উক্ত ৱাজ মেহফিল আৰু দস্তাৰবন্দী অনুষ্ঠানত সমূহ ইছলামধৰ্মী ৰাইজৰ উপস্থিতি কামনা কৰিছে আয়োজকসকলে। আৰু গোটেই এই অঞ্চলৰ এখনে মাদ্ৰাছা, আমাৰ ইয়াত 5টা গাঁৱত মিলি এখন মাদ্ৰাছা, আৰু আমি সকলো ৰাইজক আহ্বান কৰিছোঁ যে আহা আৰু আমাৰ লগত দস্তাৰবন্দীও আছে, লগত আমাৰ মাদ্ৰাছা 5টা ছাত্ৰ হেৰি হিপচ কৰিছে, সেইকাৰণে আমি সিহঁতৰ কাৰণে দস্তাৰবন্দী ৰাখিছোঁ। এজন সাহিত্যিক মানুহ আছে আমাৰ শ্বেখ মুফতি হাফিজ মৌলানা আহমদ হুছেইন হাম্মাদি চাহাব, তেখেত এজন অসমৰ বঁটাপ্ৰাপ্ত সাহিত্যিক আৰু সুদূৰ বদৰপুৰ টাইটেল মাদ্ৰাছাৰ প্ৰখ্যাত মুহাদ্দিছ বুলি তেখেতক কোৱা হয়, মুফতি আব্দুল বাছিদ চাহাব বদৰপুৰ টাইটেল মাদ্ৰাছা, তেখেতো আহিব আৰু তেখেতৰ পৰা আমি কম নহ'লে অলপ নহ'লে তেখেতৰ পৰা আমি কিবা এটা শিকিব পাৰিম দুনিয়া আখেৰাটোৰ পৰা। আৰু অনাগত দিনত আমি এই গাঁৱৰ যুৱকসকলে এই কমিটিয়ে ভৱিষ্যত দিনত এটা চিন্তা চৰ্চা কৰিছোঁ, চিন্তা ধাৰণা কৰিছোঁ যে আমি এই মাদ্ৰাছাৰ কেনেকৈ আগুৱাই লৈ যাব পাৰোঁ আমাৰ দিনী শিক্ষাৰ ওপৰত। অহা বছৰৰ পৰা দিনী শিক্ষাৰ ওপৰত আমি গুৰুত্ব দিম আৰু স্কুলীয়া শিক্ষাৰ ওপৰত আমি গুৰুত্ব দিম। যেনেকুৱা অসম চৰকাৰে যেনেকুৱা এটা চিষ্টেম কৰিছে যে প্ৰত্যেকটো মাদ্ৰাছাত কম কম ইংলিছ এৰা এছা অসমীয়া হ'ব লাগে, আমি এইটোৰ ওপৰত কম্পিউটাৰ আৰু এছামিজ ইংৰাজী শিক্ষা মানে শিক্ষাৰ ওপৰত আমি অলপ গুৰুত্ব দিওঁ, ভাবিছোঁ আমি এইটো ষ্টেপ লৈ আছোঁ। আৰু আসসালামু আলাইকুম, আচলতে কি আমাৰ গাঁৱৰ যোন ৰাইজৰ যি উৎসাহ চবতকৈ বেছি ভাল লগা কাৰণ যে আজি নৱম বছৰৰ যোনটো ৱাজ মেহফিল আমি পাতিছোঁ, সেই নৱম বছৰত কিন্তু আজিলৈকে আমি ক'তো বাহিৰত কিন্তু কালেকশ্যন কৰিবলৈ যোৱা হোৱা নাই। আমাৰ গোটেই ৰাইজে গাঁৱৰ মানুহে ইয়াতে সদায় নিজে উপজাচি আহি আৰু আমাৰ যিমান ছাত্ৰ ছাত্ৰী আছে, এনেকুৱা হয় আমাৰ 80 জন ছাত্ৰ আছে, তাৰে ছাত্ৰৰ ভিতৰত দেখা যায় কি আপোনাৰ প্ৰত্যেক বছৰ অলমষ্ট 200-300 ছাত্ৰ আহে ইয়াত এডমিশ্যন ল'বলৈ, আমাৰ ছিট নাই। লাষ্টত এনেকুৱা হয় যে আমি ছাত্ৰখিনিক দিব নোৱাৰোঁ, আমাৰ নিজৰো বেয়া লাগে। আজি আমাৰ চবতকৈ ৰিয় হ'ল আমাৰ কমিটিৰ কেইজনমান খুব বিষয়ববীয়া আছে, যেন কেইজনৰ কাৰণে মানে আমাৰ বৰ ইমান আমি আগবাঢ়ি গৈছোঁ। এখেতসকলৰ ভিতৰত আমাৰ এজনে হৈছে ছেক্ৰেটাৰী চাহাব আব্দুল শাহকত খান চাহাব, তেখেত, তাৰপিছত আমাৰ মৌলানা চাহাবসকল আছে। আৰু চবতকৈ শলাগ ল'বলগীয়া কথা আমাৰ এইখন মাদ্ৰাছাৰ আজি যোন প্ৰেচিডেণ্ট হয় আমাৰ আব্দুল গণি চাহাব, এখেতে কিন্তু বহুত যথেষ্ট কষ্ট কৰিছে, আমাৰ সমূহ ৰাইজে কষ্ট কৰিছে। আৰু চবতকৈ দৰকাৰী বা ইম্পৰ্টেণ্ট যাৰ কাৰণে আমি নৱম বছৰলৈকে আজি আমি ৱাজ মেহফিল পাতিছোঁ বা আমাৰ ছাত্ৰসকলক দস্তাৰবন্দী দিব পাৰিছোঁ, সেইসকল হৈছে আমাৰ শিক্ষকসকল। আসসালামু আলাইকুম, অসমৰ ৰাইজ, আমি আজি আমাৰ মাদ্ৰাছাত নৱম মানে ৱাজ মেহফিল আৰম্ভ হৈছে আৰু আমাৰ বৰ্তমান 4 জন ল'ৰাই দস্তাৰবন্দী পাব, আমি বৰ সুখী হৈছোঁ, আনন্দিত হৈছোঁ। আপোনালোকেও আহি পেলাই আমাৰ লগত সহযোগিতা কৰক দিনে কামত, আমি সুখী থাকিম, আপোনালোকো সুখী থাকক আৰু দোৱা কৰিম আমি ছাত্ৰবিলাকক লৈ। আমাৰ অসমৰ যিমান সমস্যা আছে এইবিলাক সমস্যাৰ পৰা আমি ৰেহাই পাবলৈ জিছ পৰৱৰ দিগাৰ নে আমি এতনি বড়ি নামতে মৌকা মিলিয়ে
گاؤں والوں کے احسان ہیں، کیونکہ ہم یہاں مدرسے پڑھا رہے، تین اساتذہ ہے، آپ لوگ نتیجہ دیکھ سکتے ہیں، رزلٹ بورڈ میں ششماہی کے نتیجہ، خاص طور پر ہمارے مدرسے میں ایک اچھی محسوس ہوئی اس نتیجہ کو دیکھ کر، لوگوں کے دل میں ایک اثر پڑی کہ لوگ اتنی ہمیں مدد کر رہا ہے، چندہ دے رہا ہے کہ کوئی چوں چارہ نہیں، کلقال نہیں ہے، لوگ ہمیں دیتے ہیں الحمدللہ۔ ہمارے تینوں اساتذہ جان جگر سے بالکل محنت کر رہے ہیں بچوں کو آگے بڑھانے کے لیے، کس طرح بچے آگے جائے اور فیوچر کو، مستقبل کو اور روشن کرے۔ نیوز ٹیکس رپورٹ، دوبکا لائیو۔